বিলাহী প্ৰতি কিলোগ্ৰামত এটকা, বন্ধাকবি প্ৰতি কিলোগ্ৰামত দুটকা, পাচলিৰ দাম শুনি গালি নিদিব সাংবাদিকক। এই দৃশ্যলৈ চাওক। এনেকৈয়ে দৰং জিলাৰ খাৰুপেটীয়াৰ বালুগাঁও বজাৰত উভৈনদী হৈ পৰিছে বিলাহী বন্ধাকবি। প্ৰতি কিলোগ্ৰামৰ মূল্য অৱনমিত হৈছে এটকা দুটকা পৰ্যন্ত। বৰ্তমান বন্ধাকবিৰ বজাৰ 4 টকা 5 টকা পিছত বিক্ৰী হৈ আছে। এটা পিছত 1.5 কেজিৰ পৰা 2 কেজি হ'ব, কিছুমান 1 কেজি হ'ব। বৰ্তমান আমাৰ ইয়াত বিলাহী বিক্ৰী হৈ আছে 4 টকা পৰা তলত 1 টকা কেজিলৈ। 1 বিঘা মাটি বিলাহী খেতি কৰিলে 2500-3000 টকা খৰচ হয়। যদি 1 টকা 2 টকা 3 টকা কেজিত বিলাহী বিক্ৰী কৰে, কৃষকৰ 5000 টকাও নুঠে। এতিয়া উৎপাদিত বিলাহী অথবা বন্ধাকবিৰ দাম নাপায় মূৰে কপালে হাত দিবলগীয়া অৱস্থা খাৰুপেটীয়াৰ এইসকল ব্যৱসায়ী। আনকি বজাৰলৈ নিয়া খৰচতকৈ ওলকবিৰ দাম কম হোৱা বাবে পথাৰতেই কৃষকে পেলাই দিবলগীয়া হৈছে উভৈনদী হৈ পৰা ওলকবিও, যাৰ পৰিণতিত পথাৰতেই নষ্ট হৈছে ওলকবি অথবা অন্যান্য শাক পাচলি। মই এতিয়া আছো খাৰুপেটীয়াৰ বিহুদিয়া পথাৰত আৰু মোৰ হাতত আছে প্ৰায় 2 কেজিৰ পৰা 2.5 কেজিৰ বন্ধাকবি, 3 টকাৰ পৰা 4 টকা। এতিয়া আপোনালোকে চিন্তা কৰক, 2 কেজিৰ পৰা 2.5 কেজি বন্ধাকবিৰ মূল্য যদি 4 টকা হয়, তেনেহ'লে 1 কেজি মূল্য হ'ব 2 টকা। পিছে গুৱাহাটীৰ বজাৰত এতিয়া কি চলিছে? গুৱাহাটীৰ বজাৰত বিলাহীৰ দাম 30 টকা পৰ্যন্ত। গুৱাহাটীৰ বজাৰত বন্ধাকবিৰ দামো 20-25 টকা পৰ্যন্ত। পিছে ব্যৱসায়ী ভেদে দাম বেলেগ বেলেগ। বিলাহীৰ কেজি এতিয়া 20 টকা, বন্ধাকবিৰ কেজি 20 টকা। বিলাহী 10 টকাৰ পৰা 20 টকা লৈ আছে, বন্ধাকবি 20। এতিয়া বিলাহীৰ মূল্য ভালটো আমাৰ ইয়াতে 15-20 টকা কিলো চলি আছে। পিছে গুৱাহাটীৰ বজাৰত গ্ৰাহকে কিমান দৰত ক্ৰয় কৰিবলগীয়া হৈছে বিলাহী বন্ধাকবিকে ধৰি প্ৰয়োজনীয় শাক পাচলিবোৰ? গ্ৰাহকৰ মতে ফুটপাথত দাম বেছি, বজাৰৰ ভিতৰলৈ গ'লে অলপ কম। তথাপিও খাৰুপেটীয়াৰ বজাৰৰ 1-2 টকা মূল্যৰ বিপৰীতে গুৱাহাটীৰ বজাৰত এতিয়াও পাচলিৰ জুই চাই দাম। এইখিনি বজাৰ দেখিছেনে, এইখিনি বজাৰ মিনিমাম 1000 টকাৰ ওপৰত গৈছে। না না, আমি চেষ্টা কৰোঁ মানে কমত ল'বৰ কাৰণে, কিন্তু উপায় নাই। কিছুমান আহে 40 টকা দি দিয়ে, 40 টকা কৈছে, কোনোবাখনত 20 টকা, কোনোবাখনত 40 টকা, এনেকৈ কৈছে। বন্ধাকবিৰো তেনেকুৱাই দাম। কৃষকৰ বাবে এতিয়াও উৎপাদিত সামগ্ৰী ৰপ্তানি কৰিব পৰাকৈ প্ৰয়োজনীয় বজাৰ নাই ৰাজ্যৰ বাহিৰত। শীতল ভঁৰালৰ প্ৰসংগও এতিয়া বহুতৰ বাবে কেৱল কল্পনাৰ বিষয়বস্তুৱে হৈ আছে, যাৰ বাবে খাৰুপেটীয়াত 1-2 টকা দৰত বিলাহী বন্ধাকবি বিক্ৰী হোৱাৰ সময়ত গুৱাহাটীৰ গ্ৰাহকে ক্ৰয় কৰিবলগীয়া হৈছে 20-30 অথবা কেতিয়াবা 40 টকা দৰতো এনে শাক পাচলি। খাৰুপেটীয়াৰ পৰা শ্ৰাৱণ ঝাৰ সহযোগত, গুৱাহাটীৰ পৰা কেমেৰা পাৰ্চন আইনুল হকৰ সৈতে সোভানা চৌধুৰী, DY365।